Hello everyone, hope all of you are fit and fine. Today I am going to discuss about a topic which is known as enzyme. Enzyme ba joibo onughotok. Joibo onughotokor bikhoye ami aji alochona korim. Tate ami aji alochona korim prothome tomar discovery. Kune iyak discover korisil? Discovery ba history tar itihasor bikhoye porim. তারপর আহিব ডেফিনেশন আমার এনজাইম বা জৈব অনুঘটক বুলিলেনো কি বুঝো কি জৈব অনুঘটক তারপর আছে অ্যাক্টিভেশন এনার্জি বলে একটা পার্ট আছে অ্যাক্টিভেশন এনার্জি এটু পড়ি তারপর আমি পড়ি মোড অফ এনজাইম অ্যাকশন অর্থাৎ এনজাইম বা জৈব অনুঘটকে কেনেকুৱাকে কাম করে What is the mechanism of the enzyme action? Mode of enzyme. Mode of enzyme action. Or mechanism of enzyme action. Enzyme or kaam ki ba keno ka thorne enzyme e kaam kore. To ami prothome aho discovery le. Yaar discovery ba history ba yaar itihas somporke. Keno ka ke yeast ba joibo onughotok আবিষ্কার করা হয়েছিল কি হয়েছিল কি দেখিছিল ইষ্ট উই নো ইষ্ট আফানজাই ইষ্টৰ এটা এলকোহল সৃষ্টিকাৰী গুণ আছিল দেট মিনছ ইষ্ট কেন প্ৰডিউচ এলকোহল দেট মিনছ দে কেন টেক পাৰ্ট ইন দ্য প্ৰচেছ অফ ফাৰ্মেণ্টেশ্যন আমি কিম্বন যিটো প্ৰক্ৰিয়া কিম্বন প্ৰক্ৰিয়াৰ জৰিয়তে ইষ্টে সুৰা সৃষ্টিকাৰী এটা গুণ ইষ্টৰ গাত আছিল বুলি লুইচ পেষ্টিয়ৰে প্ৰথমে অবজাৰ্ভ কৰিছিল ঠিক আছে যেতিয়া অবজাৰ্ভ কৰিছিল তেতিয়া ভাবিছে যে ইষ্টৰ গাত এনেকুৱা কিবা এটা দ্ৰব্য আছে বা ইষ্ট এনেকুৱা এটা জীৱ যোনে সুৰা সৃষ্টি কৰে ইষ্ট কেন প্ৰডিউচ এলকোহল বা ফাৰ্মেণ্টেশ্যন প্ৰচেছ লুইচ পেষ্টিয়ৰ অবজাৰ্ভ অল দিছ থিং And after that, many scientists observed this thing that how yeast can produce alcohol in a substance. That means how they can tasteless in the process of fermentation. Can you tell me what it is? In the first time, they observed and noticed that Louis Pasteur in 1857. That is in 1878, কোহনে ইন এইটিন এইটো হৈছিল লুইচ পেষ্টিয়ৰ আমি লিখিব পাহৰিলোঁ লুইচ পেষ্টিয়ৰ ইন 1857 ওলাইছিল অবজাৰ্ভ কৰিছিল যে ইষ্টৰ গাত অবজাৰ্ভ কৰিছিল তাৰপিছত ইন 1878 কোহনে নামৰ টাইপ চাইণ্টিষ্টে কি কৰিছিল ইষ্টক নামাকৰণ চৰি এনজাইমক নামাকৰণ কৰিছিল কোহনে এনজাইম নামটো দিছিল আৰু এনজাইম নামটো হৈছিল গ্ৰীক শব্দৰ পৰা আৰু ইয়াৰ অৰ্থ হৈছে এন প্লাছ জাইম চৰি এন প্লাছ জাইম অৰ্থাৎ ইন ইষ্ট যিহেতু আমি ইষ্টক পাইছিল ইষ্টক প্ৰথমে অবজাৰ্ভ কৰা হৈছিল গতিকে কোহনে এনজাইম নামটো দিছিল এইটো এটা গ্ৰীক শব্দ অৰ্থাৎ এনজাইম ইন ইষ্ট ইষ্টক পোৱা হৈছিল তো ইন ইষ্ট এইটো এনজাইম বুলি নামাকৰণ কৰিছিল ইন 1878 কিহৰ কাৰণে এলকহল প্ৰডিউচ কৰিব পাৰে কেনেকুৱা কাৰণে এলকহল সৃষ্টি কৰিব পাৰে আমাৰ ইষ্টে ইষ্টৰ গাত কি পদাৰ্থ আছে সেই পদাৰ্থটো এক্সট্ৰাক্ট কৰি উলিয়াইছিল ইন 1887 বাই এডৱাৰ্ড বুচনাৰ ইষ্টৰ পৰা এক্সট্ৰাক্ট কৰি উলিয়াইছিল আৰু সেই পদাৰ্থটোৰ নাম দিয়া হৈছিল জাইমেছ মনত ৰাখিবা জাইমেছ এণ্ড ইট ইজ আ এনজাইম উইচ কেন টেক পাৰ্ট ইন দ্য প্ৰচেছ অফ ফাৰ্মেণ্টেশ্যন এইটো হৈছে ইতিহাস প্ৰথমে লুইচ পেষ্টিয়ৰে ইন 1857 লুইচ পেষ্টিয়ৰ অবজাৰ্ভ দ্য অবজাৰ্ভিং ইজ দ্যাট ইজ can take part in the process of fermentation then Kuhne named the enzyme and in Greek word
After that, in 1887, Edward Buchner extract the substances from yeast from which they can ferment it. The substances is known as zymes. Prothome 1857 of Louis Pasteur to observe korise notice korise je yeastor ada kimbon prokriya jorite alcohol srishtikari gun ase tar pisot kohne in 1878 enzyme nam to disil joibo anukhoto kor english name to disil greek word of rahise tar pisot in 1887 edward buchner zymes podartho tu yeastor pra extract kori uliyasil. So as a whole, this is the discovery or history of the enzyme. Now, what is enzyme or joibo anugotoknu ki? Ami dekho, jikono joibo ba joibik joibo rakhayanik prokriyat amar anugotok lage, catalyst lage. Anugotokor joriyote ki hoy, ekta joibo rakhayanik prokriya songothito hoy ba enhance hoy. In the presence of catalyst, biochemical process or biochemical reaction is enhanced. Jitu podartho joriyote eta joibo rasayanik prokriya songothito hoy heitu hoise enzyme ba joibo anugotok. Kenekake kore enzyme logot jitu dhara a er pora b hobo lagile amar. So A is a substrate, B is a product, it is a kajya drobyo, or it is a product, ama jitu result ulabo, hai na? So yate ami A pura B leke japo, karone ami yate enzyme dim. Gotike enzyme plus A dilu, diyar pisot ki hobo, yate E A hobo. Enzyme to a substrate to logot bandha khai jabo, tar pisot A ki dibo B, B dibo, aro loge loge enzyme to release kori dibo khoda monot rakhiba joibo anugotoke rasayanik bikriyat onko grohon kore kintu ei thaki na jay ei bisole release hoye jay enzyme bind in substrate but it releases at the end of the reaction thase etu se enzyme or prokriya enoka dhoronake enzyme hoy tar bisor enzyme or ami structure somporke poriyo. Generally, our enzyme ba joibo anugotok protein or dara gothito. Enzyme is made up of protein. Generally, enzyme is made up of protein. A simple enzyme is made up of protein. But there are some conjugated enzymes where they can, the structure is made up of protein and non-proteinaceous substances. Kisuman amar simple enzymes are jibur khali protein or dara gothito aru jibur conjugated enzyme ase ba joibo anugotok ase hebur protein ongho thake aru non protein ongho thake jitu protein noha ongho thake ami jodi conjugated enzyme sao conjugated enzyme sao enzyme is made up of two part duta ongho bhag hose eta hose protein ongho aru eta hose all protein ongho. The enzyme is made up of two parts, a protein part and one is the non-protein part. It is a protein part, one is the protein part and non-protein part. Protein part and non-protein part. Enzyme is made up of enzyme. Protein or non-protein onkhore gothito. Enzyme is made up of protein and non-protein part. Protein part is known as apoenzyme. Protein part is known as apoenzyme. And non-protein part is known as prosthetic group. Prosthetic group. Yes, sir. A apoenzyme or prosthetic group mili pelai eta gote enzyme srishti kore aru gote as a whole enzyme to pua hoy holoenzyme. Holoenzyme gotike ami holoenzyme boli kole tak ki bujim holoenzyme boli ami bulile tak bujim apoenzyme plus prosthetic group.
আমাৰ প্ৰস্থেটিক গ্ৰুপ লগ লাগি পেলাই এটা হোল এনজাইম উইচ ইজ নন এজ হোলো এনজাইম সৃষ্টি কৰে। আচ্ছা, এইটো হৈছে এনজাইমৰ ডেফিনেশ্যন। তাৰপিছত আহিম আমি এক্টিভেশ্যন এনাৰ্জিলৈকে। আমাৰ প্ৰস্থেটিক গ্ৰুপ বহু ধৰণৰ থাকিব পাৰে, আৰু কো এনজাইম কিছুমানো থাকে বা কো ফেক্টৰ কিছুমান থাকে, এডিপি, এটিপি, এনএডিএইচ, সৰি এনএডিএইচ, এফএডি, এইবোৰ হৈছে কো এনজাইম বা কো ফেক্টৰ। তাৰপিছত আহিল আমাৰ আজিলৈকে এক্টিভেশ্যন এনাৰ্জি। এক্টিভেশ্যন এনাৰ্জি, এক্টিভেশ্যন এনাৰ্জি কি? আমি আগতে কৈছিলো এনজাইমে টেক পাৰ্ট কৰে, যেনেকুৱা এ, এ হৈছে এটা কাৰ্য দ্ৰব্য বা ছাবষ্ট্ৰেট, এৰ পৰা বি লৈকে আহিল, এৰ পৰা আমি বি প্ৰডিউচ কৰিলো, ঠিক আছে, উইদাউট এনজাইম। যদি আমি এনজাইম বা জৈৱ অনুঘটক নিদিওঁ, এৰ পৰা বি হ'বৰ কাৰণে আমাক ওৱান আৱাৰ, এক ঘণ্টা সময় লাগিব। আৰু যদি আমি এনজাইম দি দিওঁ, ইয়াতে এনজাইম দিয়াৰ লগে লগে কি হ'ব, এনএন হৈ পেলাই ইয়াক ত্ৰিছ মিনিট সময় লাগিব, ধৰি লৈছোঁ আমি, ধৰি লোৱা যদি এক ঘণ্টা সময় লাগে এনজাইম দিয়াৰ লগে লগে, যিটো পাৰ্ফেক্ট এনজাইমটো, স্পেচিফিক এনজাইমটো দিয়াৰ লগে লগে ইয়াক থাৰ্টি মিনিট সময় লাগিব, অৰ্থাৎ সময় কম সময়ৰ ভিতৰতে এৰ পৰা বিলৈকে ৰূপান্তৰিত হৈ গৈছে। যদিও যিহেতু ইয়াতে বহুত বেছি সময় লাগি আছে, আমাৰ অযথা এটা সময় ৱেষ্ট হৈ আছে, কি হ'ব, লগে লগে আমাৰ এনাৰ্জিও বেছি লাগিব, বেছি সময় লাগি আছে গতিকে এনাৰ্জি আমাৰ ধৰা হাণ্ড্ৰেড লাগি গ'ল। যেতিয়া আমি এনজাইম দি দিম, এনজাইমৰ এইটোৱে কাম, এনজাইম দিয়াৰ লগে লগে এই এনহেন্স কৰি পেলাই এৰ পৰা বি ত্ৰিছ মিনিটতে কৰি দিল, কৰি দিয়াৰ ফলত কি হ'ব, আমাৰ এনাৰ্জিও কম লাগিল, এনাৰ্জি ধৰা ফিফটি লাগি গ'ল, ফৰ এক্সাম্পল ফিফটি লাগিল, তো এনাৰ্জি আৰু সময়ৰ সঞ্চয় হৈ কৰি পেলাই এটা এৰ পৰা বিলৈকে প্ৰডিউচ কৰিব পাৰি, এটা জৈৱ বায়'কেমিকেল ৰিয়েকশ্যন কৰিব পাৰি, এটা জৈৱ ৰাসায়নিক কৰিব পাৰি। ইন দ্য প্ৰেজেঞ্চ অফ এনজাইম, এনজাইম এনহেন্স, দেট মিনছ ইট ৰিডিউচ দ্য টাইম এজ ৱেল এজ দ্য এনাৰ্জি, চ' এইটো হৈছে এনজাইমৰ কাম। তো এক্টিভেশ্যন এনাৰ্জি কি বস্তু, মই এটা গ্ৰাফৰ জৰিয়তে বুজাই দি আছোঁ। এইফালে যদি আমি টাইম লওঁ আৰু এইফালে যদি আমি এনাৰ্জি লওঁ, চাম এইটো হৈছে এ মলিকুল, এ ধৰি লওঁ আমি আগতে কৈছোঁ এৰ পৰা বিলৈকে যাব, হা, তো এৰ পৰা আমি বিলৈকে ইয়াতে দিছোঁ, বুজি পাইছা, একেবাৰে ইজি বস্তুটো, এৰ পৰা বিলৈকে দিছোঁ, ইয়াতে বি হৈ গ'ল, আমি ইয়াতে এনজাইম ইউজ কৰা নাই, উই আৰ নট ইউজিং এনজাইম, এনজাইম আমি ইউজ কৰা নাই, জৈৱ অনুঘটক ইউজ কৰা নাই, গতিকে আমাৰ এৰ পৰা বিলৈকে এইখিনি সময় লাগিছে, এইখিনি এনাৰ্জি, এইখিনি শক্তি আমাৰ ব্যৱহৃত হৈছে এৰ পৰা বিলৈকে, আৰু টাইম এইখিনি গৈছে, হ'ব, দেন আফটাৰ দেট উই ইউজ এনজাইম, ৱেন উই ইউজ এনজাইম হোৱাট হেপেন, এনজাইম ইউজ কৰাৰ লগে লগে ই যেতিয়া আমি এনজাইম ইউজ কৰিম, লগালগ ইয়াৰ এনাৰ্জি কমি গ'ল, আমি আগতে কৈছোঁ টাইমটো কমাই দিব, ইয়াৰ টাইমটো কমাই দিব আৰু লগে লগে ইয়াৰ এনাৰ্জিটোও কমাই দিব। তো প্ৰথমে উইদাউট এনজাইম আমাক ইমান এনাৰ্জি লাগিছিল, ইমানখিনি এনাৰ্জি লাগিছিল, ঠিক আছে, ই এনাৰ্জি হৈছে আমি ধৰা ই ওৱান দিলোঁ আৰু এনজাইম দিলোঁ আমি পি, পি এনজাইম দিয়াৰ লগে লগে কি হ'ব, ইয়াৰ এনাৰ্জি আৰু কম লাগি গ'ল, এনাৰ্জি কম লাগি গ'ল, হয়নে, তো ই ওৱান ইজ গ্ৰেটাৰ দেন ই টু, আমাৰ এনাৰ্জি কম লাগে মানে কি, ভালে হ'ল, শক্তি সঞ্চয় হ'ল, ছেভ হ'ল এনাৰ্জি, এনাৰ্জি ছেভ, টাইম ছেভ, চ' ইট ইজ বেটাৰ টু ইউজ এনজাইম ইন আ বায়'কেমিকেল ৰিয়েকশ্যন। এইটো হৈছে এক্টিভেশ্যন এনাৰ্জি, এনাৰ্জিটো এক্টিভেট কৰি দিয়ে, দি পেলাই কম এনাৰ্জিৰ ভিতৰতে এটা ছাবষ্ট্ৰেট মলিকুল ৰেডি কৰি দিয়ে, বুজি পাইছা, সেইখিনি ভেৰি ইজি, এইটো গ্ৰাফত মই এক্টিভেশ্যন এনাৰ্জিৰ বিষয়ে বুজাই দিলোঁ। তাৰপিছত আহিল মোড অফ এনজাইম একশ্যন, মোড অফ এনজাইম একশ্যন, এনজাইমেনো কেনেকুৱাকৈ কাম কৰে এইটোৰ বিষয়ে আমি এবাৰ পঢ়িম, মোড অফ, মোড অফ এনজাইম একশ্যন, এইটো এটা খুব ইণ্টাৰেষ্টিং টপিক, মোড অফ এনজাইম একশ্যন, মোড অফ এনজাইম একশ্যন, ইয়াতে দুই ধৰণে এনজাইমে কাম কৰে, টু মোড অফ এনজাইম, এনজাইম একশ্যনস আৰ দেয়াৰ, ফাৰ্ষ্ট ওৱান ইজ লক
induced fit theory বা mechanism. তো এটো হৈছে লক এন্ড কি থিওরি, আমি অসমীয়াত কি কব পাৰো, তলা চাবি প্রক্রিয়া, আর এটো হৈছে ইনডিউস ফিট থিওরি বা নিবেশিত যোগ্যতা. যদি ইনডিউস ফিট থিওরি বলে লিখিব খোজা, লিখিব পাৰা লক এন্ড কি থিওরি বলে লিখিল, কোনো ভুল নহব. লক আর কি থিওরি আর ইনডিউস ফিট বলে লিখিল, কোনো ভুল নাই. কিন্তু অসমীয়াত লিখিব গলে তলা চাবি প্রক্রিয়া, আর এটো হৈছে নিবেশিত যোগ্যতা প্রক্রিয়া. লক এন্ড কি থিওরি আর ইনডিউস ফিট থিওরি এই দুটার বিষয়ে আমি আজি এই মোড অফ এনজাইম একশনত পঢ়িব লাগিব. প্রথমে আহো আমি লক এন্ড কি থিওরি লৈকে. বহুত ইজি, বহুত একেবারে ইজি. লক এন্ড থিওরি ইজ প্রপোজ বাই দ্য সাইন্টিস্ট ফিচার. হ্যাঁ, ফিচারে লক এন্ড কি থিওরিটো আগবঢ়াইছিল. অ্যাকর্ডিং টু দিস থিওরি দ্য নেম ইন্ডিকেট দ্য হোয়াট ইজ দ্য কন্টেন্ট অফ দিস থিওরি. লক এন্ড কি থিওরি, তলা আর চাবি, সকলো চাবিরে সকলো তলা নুখুলে. আমি জানো এটা নির্দিষ্ট চাবিরেহে এটা নির্দিষ্ট তলা খোলা যায়, সকলো চাবিরে খোলা না যায়. গতিকে এইটোৱে হৈছে এনজাইমৰ কাম. ফর এভরি লক দেয়ার ইজ এ স্পেসিফিক কি. অল লক ইজ নট ওপেন বাই এভরি কি. সো ফর ওয়ান লক দেয়ার ইজ ওয়ান স্পেসিফিক কি. সো অন দি বেসিস অফ দিস থিওরি দিস লক এন্ড কি মেকানিজম ইজ এস্টাবলিশড. তো হোয়াট হ্যাপেন ইন লক এন্ড কি থিওরি, এনজাইম ইজ ভেরি স্পেসিফিক. এটা বহুত ক্যারেক্টার আছে, বৈশিষ্ট্য হয়েছে এনজাইম ইজ ভেরি মাচ স্পেসিফিক. স্পেসিফিক কেনকাকে ধরে লওয়া, এইটো এনজাইম, ঠিক আছে, এইটো এনজাইম জৈব অনুঘটক. তারপর আমার এইটো হৈছে সাবস্ট্রেট বা কার্যদ্রব্য, ধরে লওয়া আমি এ বলে নাম দিছো. তেতিয়া কি হব, আমি কি কৈছো এনজাইম দিলো, আগতে আমি কৈছিলো যে এর পৰা বি লৈকে যাবৰ কাৰণে আমাক এক ঘণ্টা সময় দিয়া আছে, লাগি আছে. তো আমি এটা এনজাইম দি দিলো, দিয়াৰ লগে লগে ই 30 মিনিটত কৰি দিলো, তেনেকুৱা নহয়। কেনেকুৱাকে যদি আমি এর পৰা বি লৈকে এক ঘণ্টা সময় আছে আৰু আমি হৈ আছে এক ঘণ্টা সময় লাগি আছে, উই ইউজ দিস এনজাইম, দেন হোৱাট হেপেন, ইট কেনট ফিট দি দ্য সাবস্টেট মলিকিউল ক্যানট ফিট দি এনজাইম. দ্যাট মিন্স ইয়াতে কেতিয়াও ফিট হব পাৰা নাই, ইয়াৰ ষ্ট্ৰাকচাৰ এণ্ড দ্য ষ্ট্ৰাকচাৰ অফ দি সাবস্টেট ইজ নট সিমিলাৰ, একে নহয় ধাতুৰ ষ্ট্ৰাকচাৰ. গতিকে ই ফিট হব নোৱাৰি, এনজাইমে কাম কৰিব নোৱাৰিব, এইটো থিয়ৰি মতে এনেকুৱা. গতিকে কি হব লাগিব, এইটো এনজাইমৰ কাৰণে আমাৰ সাবস্ট্ৰেট সদায় এনেকুৱা আকৃতিৰে হব লাগিব, সো দেট আমার সাবস্ট্রেটটো ইয়াতে ফিট হয়ে যায়, আমার সাবস্ট্রেটটো ইয়াতে ফিট হয়ে যায় আর এনজাইম সাবস্ট্রেট কমপ্লেক্স প্রডিউস করিব পারে, আর তারপর আমার প্রোডাক্ট দি দিন, যে কোনো একটা প্রোডাক্ট দি দিন আর এনজাইমটো রিলিজ করবে. এটো হচ্ছে এনজাইমর প্রসেস, লক এন্ড কি থিওরি মতে. ইয়ারে স্পেসেস সাবস্ট্রেটটো স্পেসিফিক হব লাগিব, বা এনেকুৱাও কৰিব পাৰি যদি আমার সাবস্ট্রেটটো এনেকুৱা হৈ আছে তেতিয়াহলে আমার এইটো এনজাইম আমি ব্যবহার করলে নহব, উই নিড টু ইউজ দ্য স্পেসিফিক এনজাইম ফর দিস স্পেসিফিক সাবস্ট্রেট. সো হোয়াট হ্যাপেন হিয়ার, দিস স্ট্রাকচার ইজ মেড, দিস ইজ দ্য ফর্ম এনজাইম সাবস্ট্রেট কমপ্লেক্স ইন দিস ওয়ে. সো ফর স্পেসিফিক সাবস্ট্রেট দেয়ার ইজ এ স্পেসিফিক এনজাইম, যেনেকাকে এটা স্পেসিফিক তলার কারণে এটা স্পেসিফিক চাবি থাকে, এটা স্পেসিফিক সাবস্ট্রেট বা কার্যদ্রব্যর কারণে এটা স্পেসিফিক জৈব অনুঘটক থাকে, এইটো হৈছে লক এন্ড কি থিওরি. তার পিছরটো হৈছে ইনডিউসড ফিট থিওরি. ইনডিউসড ফিট থিওরি ইন্ডিয়াস ফিট থিওরি দিছিল কোস্টল্যান্ডে,
কোষ্টেল নামৰ সাইণ্টিষ্টে ইনডিউচ ফিট থিয়ৰী বা নিবেশিত যোগ্যতা মেকানিজিমটো আগবঢ়াইছিল আৰু ইনডিচ ফিট থিয়ৰী মতে কেনেকুৱা লক এণ্ড কি থিয়ৰী মতেতো বুজি পাইছোঁ আমি এতিয়া ইনডিচ ফিট থিয়ৰী বা নিবেশিত যোগ্যতা মানে কেনেকুৱা এনজাইমৰ এক্টিভ ছাইড থাকে এক্টিভ আৰু ইনএক্টিভ ছাইড থাকে ধৰা এনজাইম এইটো এটা ছাবষ্ট্ৰেট আহিল ছাবষ্ট্ৰেট ইয়াতে লাগি গ'ল নহ'ব ইয়াৰ এক্টিভ ছাইড থাকে এই ছাবষ্ট্ৰেটটো এই এক্টিভ ছাইডতহে লাগিব ইয়াতে লাগিলে ইহঁতে এনজাইম ছাবষ্ট্ৰেট কমপ্লেক্স বা এণ্ড প্ৰডাক্ট বা যিটো ৰিজাল্ট সেইটো দিব নোৱাৰিব বা এৰ পৰা বিলৈকে যে বি হৈছে বিটো দিব নোৱাৰিব তাহাৰ ছাবষ্ট্ৰেট সদায় বা কাৰ্যদ্ৰব্য সদায় এই এটা ছাবষ্ট্ৰেট ইট শ্বুড বি এটাচ টু দি এক্টিভ ছাইড অফ দি এনজাইম বুজি পাইছা গতিকে এটা এনজাইমৰ সদায় এটা এক্টিভ ছাইড থাকে সেইটো হৈছে বাট্ৰেছিং গ্ৰুপ বুলি কোৱা হয় আমি তো আমি ধৰি লৈছোঁ এইটো হৈছে এনজাইম এইটো হৈছে ছাবষ্ট্ৰেট ইনডিচ ফিট থিয়ৰী মতে কি হ'ব এইটো দিলো এনজাইম আহিল ছাবষ্ট্ৰেট আহিল ইহঁতৰটো নিমিলে বস্তুটো নিমিলে এতিয়া কি হ'ব এক্টিভ ছাইডে কেটলাইটিং গ্ৰুপৰ গ্ৰুপ যিটো আছে সেইটো এক্টিভ ছাইডে কি কৰিব ইহঁতে নিজে নিজৰ ষ্ট্ৰাকচাৰ চেঞ্জ কৰি দিব একৰ্ডিং টু দি ছাবষ্ট্ৰেট কাৰ্যদ্ৰব্যৰ মতে ইহঁতে নিজৰ ষ্ট্ৰাকচাৰ নিজে চেঞ্জ কৰি ল'ব চেঞ্জ কৰি লৈ কি কৰিব ইহঁতে ছাবষ্ট্ৰেটৰ ফিট হ'ব পৰাকৈ নিজকে বনাই ল'ব বুজি পাইছা বনাই ল'লা নিজে ইনডিউচড ফিট নিজে নিজে স্বতঃস্ফূৰ্তভাৱে তাতে হৈ গ'ল হ'ল হোৱাৰ পিছত তাহাঁতে ই এছ কৰিল তাৰপিছত ইয়াতে প্ৰডাক্ট সৃষ্টি কৰিল আৰু যেতিয়া প্ৰডাক্টটো সৃষ্টি কৰিল বি হ'ল আৰু আগৰ ৰূপত এনজাইমটো ঘূৰি আহিব আৰু আগৰ ৰূপত এনজাইমটো ঘূৰি আহিব এইটো হৈছে এনজাইমছ ইনডিউচ ফিট থিয়ৰী একৰ্ডিং টু দিছ থিয়ৰী চব এনজাইমে এনেকুৱা কাম নকৰে কিছুমান এনজাইম এনেকুৱা থাকে এক্টিভ ছাইড থাকে ছাবষ্ট্ৰেটৰ সংস্পৰ্শ যেতিয়া আহিব ৱেন দে কাম ইন কণ্টেক্ট উইথ দ্য ছাবষ্ট্ৰেট দে চেঞ্জ দেয়াৰ ষ্ট্ৰাকচাৰ একৰ্ডিং টু দ্য ছাবষ্ট্ৰেট কাৰ্যদ্ৰব্যৰ মতে তাহাঁতে নিজৰ গঠন সলনি কৰি লয় এণ্ড দে ফৰ্ম ই এছ কমপ্লেক্স এনজাইম কমপ্লেক্স এনজাইম ছাবষ্ট্ৰেট কমপ্লেক্স তাহাঁতে ৰেডি সৃষ্টি কৰে দেন দে প্ৰডিউচ এণ্ড প্ৰডাক্ট এণ্ড প্ৰডাক্ট তাহাঁতে সৃষ্টি কৰিব বি ধৰি লৈছোঁ আমি বি যদি এইটো এ হয় আৰু বিৰ লগে লগে তাৰপিছত আমি এনজাইম ৰিলিজ কৰিম এণ্ড এনজাইম ৰিলিজ ইন দ্য চেম ষ্ট্ৰাকচাৰ এজ বিফৰ আগৰটোৰ নিচিনাকৈ তাহাঁতৰ নিজৰ ষ্ট্ৰাকচাৰটো আৰু আনি পেলাই ৰিলিজ হয় ইট ইজ আ এনাদাৰ মড অফ এনজাইম একশ্যন হৈছে এইখিনি হৈছে এনজাইমৰ ওপৰত কথা তো আমি পঢ়িলোঁ ডেফিনেশ্যন অফ এনজাইম তাৰপিছত হিষ্ট্ৰি অফ এনজাইম দেন দ্য এক্টিভেশ্যন অফ এনজাইম তাৰপিছত ষ্ট্ৰাকচাৰ অফ এনজাইম দ্য মড অফ একশ্যন মড অফ এনজাইম একশ্যন তোমালোকে এনজাইমৰ বৈশিষ্ট্য সম্পৰ্কে পঢ়িবা কেৰেক্টাৰিষ্টিকছ অফ এনজাইম দেয়াৰ আৰ লটছ অফ কেৰেক্টাৰছ দেয়াৰ ইয়াতে মই যিখিনি কথা কৈছোঁ সেইখিনিয়ে আছিল কেৰেক্টাৰিষ্টিকছ কিন্তু পইণ্ট ৱাইজ ভালকৈ পঢ়ি ল'বা এইখিনি হৈছে এনজাইমৰ মড অফ একশ্যনলৈকে এইখিনি এনজাইমৰ ক্লাছ ঠিক আছে আজিলৈ এইখিনিতে থাকে ডেটছ অল ফৰ টুডে থেংক ইউ